আমাৰ যিটো প্ৰত্যেকে গম পায় যে অসমত যিটো বা ভাৰতবৰ্ষত যিটো মহামাৰী চলি আছে কোভিডৰ, সেই কোভিডৰ সংগতি ৰাখি আমাৰ যিটো ভেকচিনৰ প্ৰক্ৰিয়া, সেই ভেকচিনৰ প্ৰক্ৰিয়াবোৰ ইতিমধ্যে গভৰ্ণমেণ্টে আমাক বিভিন্ন ধৰণে পাব্লিকক খুৱাই খুৱাই যেতিয়া কৰি আছে, ঠিক তেনেকৈ তাৰ মাজতে আমাৰ এন জি অ' যিটো স্বেচ্ছাসেৱী সংগঠন ৰেক্সৰ দ্বাৰাই যে মানে ভেকচিন আমাৰ পাব্লিকৰ কাৰণে তেওঁলোকৰ সুবিধাৰ কাৰণে যে পাণ্ডু মহাবিদ্যালয়ত এই এটা চেণ্টাৰ হিচাপে তেওঁলোকে দিয়াৰ কাৰণে ব্যৱস্থা কৰিছে। আৰু এই ক্ষেত্ৰত আমাৰ পাণ্ডু মহাবিদ্যালয়ৰ এলুমনি এছিয়েশ্যন তৰফৰ পৰা আমি তেওঁলোকক আদৰণি জনাইছোঁ আৰু ভাল পদক্ষেপ লৈছে। আৰু যিহেতু আমাৰ এই অঞ্চলত বহুতে ভেকচিন এতিয়ালৈ লোৱা নাই আৰু এই অনলাইন যোগে আমাৰ এই ভেকচিন দিয়াৰ ব্যৱস্থা কৰা হৈছে, আৰু এই ভেকচিনৰ দ্বাৰাই যে আমি উপকৃত হ'ব বুলি আমি মালেবাসী বা পাণ্ডুবাসীয়ে আশা কৰিছোঁ।